নালাগে বুলি কলে তুমি নহব না এনে হোৱালে এটো কথা মই কেতিয়াও মানতি নকৰো এতিয়া এই কৈছে যেতিয়া কথাটো মই মানি লৈছো ইয়ে তেতিয়া হলে চিন্তা নাই মই মানে মানুহ এজনী ঠিক কৰি থৈ দিছো দেউতা যদি ইয়েছ বুলি কয় হৈ যাব ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 মিনিটত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত